আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। কোভিড-19ৰ বিৰুদ্ধে ভাৰতে 150 কোটি পালিৰ প্ৰতিষেধক প্ৰদান সম্পূৰ্ণ কৰাৰ সময়তে নতুন প্ৰজাতিৰ কৰোণা ভাইৰাছৰ উৎপত্তি উদ্বেগৰ কাৰণ হৈ পৰিছে। এনে পৰিস্থিতিত শ্ৰোতাসকলক সম্পূৰ্ণভাৱে প্ৰতিষেধক টীকা গ্ৰহণ কৰিবলৈ আৰু আনকো টীকা গ্ৰহণ কৰাত সহায় কৰিবলৈ অনুৰোধ জনোৱা হৈছে। ৰোগবিধৰ পৰা হাত সাৰিবলৈ মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান বজাই ৰাখক আৰু হাত আৰু মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড-19 সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 1075ৰ সৈতে যোগাযোগ কৰক। ৰাষ্ট্ৰজোৰা কোভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত দেশৰ 152,89,00,000তকৈ অধিক লোকে এতিয়ালৈকে এই প্ৰতিষেধক টীকা গ্ৰহণ কৰিছে। দেশত বৰ্তমান সক্ৰিয় কোভিড ৰোগীৰ সংখ্যা হৈছে 8,21,000। যোৱা 24 ঘণ্টাত 1,64,000তকৈ অধিক লোক নতুনকৈ এই ভাইৰাছবিধৰ দ্বাৰা আক্ৰান্ত হৈছে। ইয়াৰ বিপৰীতে এই সময়ছোৱাত প্ৰায় 70,000 কোভিড ৰোগীয়ে আৰোগ্য লাভ কৰিছে। আৰোগ্যৰ হাৰ 96.36%। আনহাতে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মন্দাভিয়ে জনাইছে যে কালিৰে পৰা আৰম্ভ কৰা সাৱধানতামূলক কোভিড প্ৰতিষেধক টীকা কালি প্ৰথম দিনা 10,50,000তকৈ অধিক লোকে গ্ৰহণ কৰিছে। কোভিড পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰে শেহতীয়াকৈ জাৰি কৰা নীতি নিৰ্দেশনাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন দল, সংগঠন, অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰা কাৰ্যসূচী বাতিলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। প্ৰশাসনে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এনে অনুষ্ঠানসমূহ বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণৰ সমান্তৰালভাৱে দল সংগঠনসমূহেও বিভিন্ন কাৰ্যসূচী বাতিল কৰিছে। উল্লেখযোগ্য যে অহা 17 আৰু 18 জানুৱাৰীত ডিফুত আয়োজন কৰা ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাখন ৰাজ্যৰ কোভিড পৰিস্থিতি বাবে স্থগিত ৰখা বুলি বিজেপিৰ সভাপতি ভৱেশ কলিতাই এক বিবৃতিযোগে প্ৰকাশ কৰিছে। আনহাতে সাম্প্ৰতিক পৰিস্থিতিত কোভিড বিধি মানি ভোগালী বিহু উদযাপন কৰিবলৈ শ্ৰীকলিতাই বিবৃতিটোত ৰাজ্যবাসীক আহান জনাইছে। ইফালে বিভিন্ন জিলা প্ৰশাসনে কোভিড বিধি ভংগ কৰা শ্বপিং মল, দোকান, বজাৰ, অনুষ্ঠান প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখি বিধি ভংগকাৰীসকলক জৰিমনা বিহাৰ লগতে কোভিড বিধি কঠোৰভাৱে মানি চলিবলৈ নিৰ্দেশ দিছে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কয় যে সমাগত হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হবলগীয়া ছাত্ৰ ছাত্ৰীসকলে কোভিডৰ দুই পালি ভেকচিন গ্ৰহণ কৰিব পৰাকৈ 15ৰ পৰা 18 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীসকলৰ কোভিড টীকাকৰণ ফেব্ৰুৱাৰী মাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব। তেওঁ কয় যে যিহেতু কোভাক্সিন প্ৰতিষেধক 28 দিনৰ ব্যৱধানত গ্ৰহণ কৰিব পৰা যায়, সেয়েহে জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহৰ ভিতৰত আটাইকৈ এই প্ৰতিষেধক প্ৰদান কৰিব পৰা যাব। ডিব্ৰুগড় জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে সম্প্ৰতি কোভিড পৰিস্থিতি আৰু বৰ্ধিত কোভিড আক্ৰান্তৰ প্ৰতি লক্ষ্য ৰাখি হোম আইছলেচনত থকা সকলো কোভিড আক্ৰান্তৰ সহায় হোৱাকৈ যোগাযোগৰ বাবে কেইটামান ফোন নম্বৰ মুকলি কৰিছে। সেই অনুসৰি আক্ৰান্তসকলক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ অনুযায়ী যিকোনো কোভিড আক্ৰান্তই তেওঁলোকৰ স্বাস্থ্য সম্পৰ্কে অৱগত হোৱা তথা দিহা পৰামৰ্শ গ্ৰহণৰ বাবে যোগাযোগ কৰিব পৰাকৈও কেইটামান ফোন নম্বৰ দিছে। ইয়াৰ উপৰিও কোভিডসৃষ্ট যিকোনো পৰিস্থিতিৰ বিষয়ে অৱগত কৰিবলৈ জিলা প্ৰশাসনে জনসাধাৰণৰ সুবিধাৰ্থে স্থাপন কৰা নিয়ন্ত্ৰণ কক্ষৰ 94353-58371 মোবাইল নম্বৰ, 0373-231-2940 লেণ্ডলাইন নম্বৰ আৰু 1077 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰিব পাৰিব। একেদৰে কোভিডৰ তৃতীয়টো ঢৌৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি লখিমপুৰ জিলা প্ৰশাসনেও উত্তৰ লখিমপুৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ চৌহদত জিলা কোভিড নিয়ন্ত্ৰণ কক্ষ এটা স্থাপন কৰিছে। এই নিয়ন্ত্ৰণ কক্ষৰ সৈতে যোগাযোগ কৰিবৰ বাবে মুকলি কৰা ফোন নম্বৰ হৈছে 0375224-5761 আৰু টোল ফ্ৰী নম্বৰ 1077। শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে কয় যে ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নত গুৰুত্ব দি শিক্ষানুষ্ঠানসমূহত কিতাপ পঢ়াৰ অভ্যাসৰ 100 দিনীয়া এখন আঁচনি অচিৰেই আৰম্ভ কৰা হ'ব। যোৰহাটৰ দেৱীচৰণ বৰুৱা ছাত্ৰী মহাবিদ্যালয়ৰ এটা প্ৰেক্ষাগৃহ মুকলি কৰি মন্ত্ৰীগৰাকীয়ে কালি এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে শিক্ষানুষ্ঠানবোৰৰ কাম কাজ কেৱল পাঠদান আৰু ডিগ্ৰী প্ৰদানতে সীমাবদ্ধ ৰাখিব নালাগে। ইয়াৰ পৰিৱৰ্তে শিক্ষানুষ্ঠানসমূহত জ্ঞান বিজ্ঞান আৰু কলা সংস্কৃতি চৰ্চা হোৱাটো বাঞ্ছনীয়। অনুষ্ঠানৰ পাছত মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত কয় যে ৰাজ্যত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে যদিও আগন্তুক হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত ইয়াৰ প্ৰভাৱ নপৰে আৰু সকলো কোভিড নীতি মানি এই পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। কাইলৈ স্বামী বিবেকানন্দৰ জন্মদিৱসৰ সৈতে সংগতি ৰাখি ডিব্ৰুগড়ৰ ৰামকৃষ্ণ মিছনত দুদিনীয়া কাৰ্যসূচীৰে যুৱ দিৱস অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আজাদী কা অমৃত মহোৎসৱৰ উপলক্ষে আয়োজন কৰা এই কাৰ্যসূচীৰ অংশ হিচাপে ৰামকৃষ্ণ মিছন প্ৰাংগণত নেহৰু যুৱ সংঘৰ সহযোগত আজি এক চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰা হয়।
কাইলৈ 12 জানুৱাৰী তাৰিখে শ্ৰীশ্ৰী অনিৰুদ্ধদেৱৰ তিৰুভৱ তিথি উপলক্ষে তিনিচুকীয়া জিলাৰ উপায়ুক্তই সমগ্ৰ জিলাখনতে কাৰ্যকৰী হোৱাকৈ স্থানীয় বন্ধৰ দিন ঘোষণা কৰিছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।